Hello, welcome to my channel. Aru aji moi ekhon tenga anja banam aru anja khonor karone lagibo amak potenga potora hak eta turoi ar logote goroi mas dei banam tenga kini bolcho video tu sao eketa amar goroi mas keta kartu bohai disu e prothome gorom hobole aru ei gorom hoise iar pisote ate di mon of tel aru amar ekini gorom hoi goise tel ar modate di dim nohoru kini আৰু ইয়াৰ পিছতে দিম পিয়াজ আৰু আমাৰ এখিনি হৈ গৈছে ভাজা আৰু ইয়াতে মই দিম পানী আৰু অলপমান হালধি দি দিছোঁ অকণমান জিৰা আৰু নিমখ ইয়াতে প্ৰথমে মই মাছখিনি বনাই ল'ম বাৰু জুইতে ঔটেঙা কেইডোখৰ সিজিবৰ কাৰণে দি দিছোঁ মচলা মজি গৈছে আৰু এতিয়া মই ইয়াতে মাছকেইটা দি দিম এইকেইটা মাছকেইটা মই মজিবৰ কাৰণে দিছোঁ আৰু এইখিনি পানী শুকালে ইয়াৰ পিছত আৰু অলপ পানী দি আৰু সেইখিনি পানীও শুকাই গ'লে হৈ যাব মাছ আৰু আমাৰ মাছখিনি হৈ গৈছে আৰু এইখিনি মই কাঢ়ি ল'ম এটা এটাকৈ মাছখিনি মই এনেদৰে কাঢ়ি থৈ ল'লোঁ ইয়াৰ মচলাখিনি ইয়াতে থাকিব দিলোঁ আৰু এইখিনিতে মই তৰৈ ভুতৰা শাক এইখিনি ইয়াত দি দিম আৰু এইখিনি এনেদৰে ইয়াত দি দিছোঁ পানীখিনি শুকাই গৈছে ইয়াতে মই দিম অলপ পানী আৰু মই কুকাৰৰ ঢাকনখন বন্ধ কৰি দিম যাতে এইখিনি ভালদৰে সিজি যায় এই ঔটেঙাখিনি আমাৰ সিজি গৈছে আৰু এইখিনি মই উঠাই ল'ম কুকাৰৰ ঢাকনখন খুলিলোঁ আৰু তাৰপিছতে এইখিনি এনেদৰে ভালদৰে মিহলাই ল'ম আৰু পিছতে টেঙাখিনি ভালদৰে মই এনেদৰে আৰু মই কুকাৰৰ এটা চিটি দিছোঁ এইখিনি হৈ গ'ল আৰু এইখিনি মই টেঙাখিনিত দি দিম মই টেঙাখিনি দি দিম অলপ জলকীয়াও দি দিছোঁ কম হৈছিলে অথনি দিয়া এতিয়া নিমখখিনি দি দিছোঁ আৰু এইখিনি চাওক ভালদৰে উতলিয়াই গৈছে আৰু এতিয়া মাছখিনি দি দিম বাছ আমাৰ টেঙা ৰেডি